ৰিভাৰখন নদীখন ক'ৰ পৰা আৰম্ভ হয় আমি একেবাৰে ক'ত গৈছে মই সেইখিনি কথা কম দেই তাৰপিছতে এইখন হৈছে এই যে চিন্তা দিছোঁ এইখন হৈছে ব্ৰহ্মপুত্ৰ ৰিভাৰ এই ব্ৰহ্মপুত্ৰ ৰিভাৰ য'ৰ পৰা আৰম্ভ হৈছে হিমালয়ৰ এটা চেমায়ুং হিমবাহ বুলি কয় হিমবাহ হৈছে বৰফৰ যে ঢুকা থাকে যে বৰফৰ আবৃত অঞ্চলৰ পৰা এইখন নদীখন তোমাৰ সৃষ্টি হৈছে যিখন তিব্বতত আছে তাৰপাছতে নদীখন আগবাঢ়ি গৈ আহি আছে তিব্বতত ইয়াৰ নামটো হৈছে চাংপু তিব্বতত আমাৰ ব্ৰহ্মপুত্ৰ নদীখন কি বুলি জনা যায় চাংপু আহি পেলাই তাৰপিছত পূৰা এইখিনিতে ইউ টাৰ্ণ মাৰি নামচা বৰুৱা বুলি এখন পৰ্বত আছে এইখিনিতে ডাঙৰ নামচা বৰুৱা পৰ্বতৰ সময়ত একদম ইউ টাৰ্ণ মাৰি ভাৰতত সোমাই যায় ভাৰতত মানে পাহাৰ অঞ্চল এই পাহাৰীয়া অঞ্চলৰ এটা ব্ৰহ্মপুত্ৰখনৰ নামটো হৈছে অৰুণাচলী ভাষাত চিয়াং দেই যেতিয়া আকৌ নদীখন আগবাঢ়ি গৈ আছে পৰ্বত পাহাৰখিনি তোমাৰ পাৰ হৈ গ'ল আমি যেতিয়া অৰুণাচল প্ৰদেশতো সমতল ভূমি আছে নহয় এনেকুৱা সমতল ভূমিত যেতিয়া পাৰ সোমাই যায় তেতিয়া আকৌ নদীখনৰ নাম হৈছে দিহাং বুজিছানে এই দিহাঙতে আহি পেলাই আৰু দুখন নদী লগ লাগিছে এখন হৈছে লোহিত এখন হৈছে ডিমা বুজিছানে নামবিলাকত অকণ এটা পাৰ্থক্য এই লোহিত নদীখনৰ ওপৰতে ভূপেন হাজৰিকা সেতু যে আছে যে ভূপেন হাজৰিকা সেতু আছে তাৰপিছতে এই নদীখন পুৰা সমান্তৰালকৈ আমাৰ অসমত সোমাই গ'ল তাৰমানে এই মানুহৰ মানে অসম হয় এইবাৰ আৰু অসমত ইয়াৰ নামটো হৈছে ব্ৰহ্মপুত্ৰ এই নদীখনৰে বহুত নাম আছে ক'ৰবাত চাংপু ক'ৰবাত চিয়াং ক'ৰবাত দিহাং ক'ৰবাত ব্ৰহ্মপুত্ৰৰ এইফালে হৈছে উত্তৰ পাৰ এইটো হৈছে নৰ্থ চাউথ নহয় জানো নৰ্থত তোমাৰ বহুত আছে এইফালেও বহুত নদী আছে মই মাত্ৰ 5খন নদীৰ নাম কৈছোঁ বহুত ডাঙৰ ডাঙৰ নদী এখন নদী আছে সোৱণশিৰি আহিলে লাগি গ'ল এই অৰুণাচলৰ ওচৰতে আছে এখন আছে কামেং নদী যাৰ নাম হৈছে জীয়া ভৰালী বুলিও কয় তাৰপিছত মানস ৰিভাৰ মানস য'ত অভয়াৰণ্য আছে আৰু সোণপোং নদী সোমাই গ'ল লাগিলে আৰু এইফালে লাষ্টত 30খন নদী লাগিলেহি এইখন বহুত ডাঙৰ নদী তাৰপিছত ধুবুৰী বুলি জেগাডোখৰ আছে নাজানো চাব ধুবুৰী পাৰ হৈ পেলাই এইডোখৰ বাংলাদেশ সোমাই যায় এইডোখৰ বাংলাদেশত এই নদীখনৰ নাম হৈছে যমুনা বুজিছানে আমাৰ ভাৰতত আকৌ যমুনাখন বেলেগ এইখন নদীৰ নাম হৈছে যমুনা আৰু যমুনাখন অলপ দেৰি গৈ পেলাই এইফালৰ পৰা আকৌ গংগাখন গৈ আছে নহয় এইফালে ব্ৰহ্মপুত্ৰ বৈ আছে এইফালৰ পৰা গংগা নদী গৈ পেলাই লাগি যায় আৰু লাগি গৈ পেলাই আকৌ এখন নদী হৈ যায় এখন নদী হোৱাৰ পাছত আকৌ এই নদীখনৰ নাম হৈছে পদ্মা বুজিছানে আৰু এখন নদী আহি পদ্মাত আহি পেলাই ইয়াত লাগেহি সেই নদীখন হৈছে মেঘনা যিখন আমাৰ অসমত বৰাক নদী তাৰমানে ইয়াৰ পৰা লৈ পেলাই এই নদীখন বহুত ডাঙৰ নদীখন আৰু আহি পেলাই এইকেইটা সুন্দৰবন এনেকৈ বদ্বীপ আছে দুটা তেনেকৈ বহি নাযায় সৰু সৰু এনেকুৱা চেনেল কিছুমানত সৰু সৰু নদী হৈ পেলাই এইটো হৈছে ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম ষ্টাৰ্ট হৈছে গ্লেচিয়াৰৰ পৰা আহি একদম নামচা বৰুৱা তোমাৰ